কংগ্রেসৰ যেটো ফৰ্মুলা অকিম বৰা আমি হে সন্দৰ্ভত অকমান আপোনাৰ পৰা পাটো হয় আচলতে গোটেই কথাটো যদিও কংগ্ৰেছে ভাবিছিল যে অখিল গগৈ চৰ্ত লৈ বা অখিল গগৈয়ে যিটো ধৰণৰ অলপ প্ৰভাৱ খটুৱাই কংগ্ৰেছৰ প্ৰভাৱ খটুৱাই তেওঁ মিত্ৰতা কৰিব খুজিছিল সেই কথাটোত আচলতে কংগ্ৰেছ দল খুব সুবিধাজনকভাৱে ল'ব পৰা নাছিল কাৰণ তেওঁলোকে গম পাইছে যে ৰাইজৰ দলৰ মতে চলিলে কংগ্ৰেছ বিপদত পৰিব পাৰে আৰু অখিল গগৈৰ মতে যদি উঠা পহাৰ নিচিনা এটা পৰিৱেশ সৃষ্টি হয় তেতিয়াহ'লে ভূপেন বৰাই ভাবিছিল বা কংগ্ৰেছৰ নেতৃত্বই ভাবিছিল যে এইটো ঠিক কথা নহ'ব আৰু অকল ভূপেন বৰা বুলিয়ে নহয় যদিও প্ৰথম অৱস্থাত কংগ্ৰেছ আগবাঢ়িছিল ৰাজীৱ ভৱনত ৰাইজৰ দলৰ প্ৰতিনিধি গৈছিল শিৱসাগৰত হোটেলত ভূপেন বৰাৰ অখিল গগৈ এখন গুৰুত্বপূৰ্ণ বৈঠক হৈছিল তেতিয়া সকলোৱে ভাবিছিল যে মিত্ৰতালৈ আহিব আৰু অসমৰ বহু লোকেও বা অসমৰ ৰাজনীতিৰ বহু মানুহেও বিচাৰিছিল যে বিৰোধী শক্তিটো এক হৈ একলগ হৈ থাকক যদিও UDFক কংগ্ৰেছে আঁতৰাই পঠালে তাৰপাছতো কিন্তু সকলোৱে বিৰোধী ৰাজনীতিটো শক্তিশালী হওক বুলিয়ে কংগ্ৰেছৰ লগত ৰাইজৰ দল AJP বা CPI CPM এইখিনি থাকক বুলি ভাবিছিল আৰু তেনেকুৱা ধৰণৰ পৰিৱেশ এটাও সৃষ্টি হৈছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত অখিল গগৈৰ প্ৰতি মোহভংগ ঘটিল আৰু অখিল গগৈ কিছুমান নক'বলগীয়া কথা কোৱা বুলি কংগ্ৰেছৰ নেতৃত্বই কৈছে বা অসমৰ ৰাজনৈতিক বিশ্লেষকসকলেও কৈছে যি কাৰণে শেষত গৈ পেলাই দুয়োটা দল আঁতৰি আহিব লগা হ'ল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আমি দেখিছোঁ যে অখিল গগৈ কিন্তু বহুত কৈ আহিছিল যে মিত্ৰতালৈ আহক কংগ্ৰেছে আমাক বিশ্বাসঘাতকতা কৰিলে এনেকুৱা ধৰণৰ কথা কৈ আছিল কিন্তু শেষ মুহূৰ্তত সকলোৱে জানে যে অখিল গগৈয়ে দুটা সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা কৰিলে আজি মৰিণী সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা কৰিলে কিন্তু অখিল গগৈ যেনেকৈ উপলব্ধি কৰে কংগ্ৰেছ নহ'লে এই ৰাইজৰ দলৰ এটা সমষ্টি দখল কৰা সহজ কথা নহয় তেনেকৈ লুৰিণজ্যোতি গগৈ যেনেকৈ উপলব্ধি কৰে যে কংগ্ৰেছ বা ৰাইজৰ দলৰ সমৰ্থন নহ'লে AJPও ৰাজনীতিক ক্ষেত্ৰত আগবাঢ়ি যোৱা সম্ভৱ নহয় একেদৰে ইটোৰ পিছত সিটো নিৰ্বাচনে বিপৰ্যয় সন্মুখীন হোৱা কংগ্ৰেছেও ভালদৰে অনুভৱ কৰিছে যে অকলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি আজিৰ দিনত এই BJPৰ আগ্ৰাসী ৰাজনীতিৰ দিনত BJPৰ এই ৰণকৌশলৰ দিনত এটা সমষ্টি দখল কৰাটো সহজ নহয় তাৰ উপৰিও এতিয়া শাসকীয় BJPয়ে চৰকাৰত আছে আৰু দুজনকৈ ছিটিং MLA তেওঁলোকৰ লগ লাগিছে গতিকে সেই সমষ্টিকেইটাত অকল কংগ্ৰেছে যুঁজি সমষ্টি দখল কৰিব নোৱাৰে যদিও সংঘাত আছে সেই কথাটো কিন্তু তেওঁলোকে মৰ্মমৰ্মে উপলব্ধি কৰিলে ৰাজু যিহেতু আছে আমি পুনৰ এবাৰ ৰাজুৰ ওচৰলৈ যাম বিপুলৰ ওচৰলৈ যাম ৰাজু অসীম বৰাই যিটো কথা ক'লে যে যেনেধৰণে ৰাইজৰ দলে উপলব্ধি কৰিছে যে অকলে যুঁজ দিয়া সম্ভৱ নহয় BJPৰ বিৰুদ্ধে প্ৰতিহত কৰিবলৈ বা জাতীয় পৰিষদেও যিহেতু উপলব্ধি কৰিছে অকলে যুঁজ দিয়া সম্ভৱ নহয় BJPৰ বিৰুদ্ধে প্ৰতিহত কৰিবলৈ কংগ্ৰেছেও উপলব্ধি কৰিছে কিন্তু যদি কংগ্ৰেছে উপলব্ধি কৰিছে প্ৰথম কথা হ'ল কংগ্ৰেছে প্ৰথমতে AIDFক আঁতৰালে তাৰপিছত তেওঁলোকে ক'লে যে তেওঁলোকে অকলেই যুঁজ দিব তেওঁলোকক কাৰ কোনো মিত্ৰতাৰ প্ৰয়োজন নাই আৰু অৱশেষত আজি শেহতীয়াকৈ তেওঁলোকে সিদ্ধান্ত ল'লে যে তেওঁলোকে আনুষ্ঠানিকতাৰ কথা কিন্তু এতিয়াও নাই কোৱা তেওঁলোকে কিন্তু সমষ্টি এৰি দিয়াৰ কথা ক'লে প্ৰাৰ্থীৰ কথা ক'লে গতিকে এই যিটো অংক কংগ্ৰেছে কৰিলে ই কিমান দূৰ সফল হ'ব পাৰে ৰাজু চাওক গোটেই যদি অংকটো চোৱা যায় তেনেহ'লে তাত খেলি মেলি কিছু আছে পাপৰি যদি আমি গোটেই বিষয়টো চাওঁ আমি তাৰ বাবে 2021ৰ নিৰ্বাচনৰ যিখিনি ফলাফল সেই ফলাফললৈ যাব লাগিব আৰু যিহেতু উপ নিৰ্বাচন এতিয়া 6টা সমষ্টিত হৈ আছে 6টা আমি মাজুলী যিহেতু এতিয়ালৈকে অৱশ্যে দিন ঘোষণা হোৱা নাই কিন্তু মাজুলীক বাদ দি বাকী 5টা সমষ্টি যিকেইটা থাওৰা মৰিয়নী ভৱানীপুৰ গোঁসাইগাঁও আৰু তামোলপুৰ এই 5টা সমষ্টিত কেনেধৰণে তেওঁলোকে ৰণকৌশল প্ৰস্তুত কৰিব বা কাক এৰি দিব কাক ধৰিব এতিয়া যদি চোৱা যায় তেনেহলে মৰিয়নী যদি সঁচাকে লুৰিণজ্যোতি গগৈ কেৰি দিয়ে তেনেহলে তাত ইতিমধ্যে ৰাজ্যৰ দলে তাত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে সঞ্জীৱ গগৈৰ নাম আজি তেওঁলোকে ঘোষণা কৰিছে ৰাজ্যৰ দলে ঠিক একেদৰে ধৈৰ্য কৌৰক তেওঁলোকে ৰাজ্যৰ দলে প্ৰক্ষেপ কৰিছে থাওৰা সমষ্টিত য'ত BJPৰ এগৰাকী ষ্ট্ৰং কেণ্ডিডেট এতিয়া যদিও তেওঁ কংগ্ৰেছৰ পৰা কাৰণ কুশল দুৱৰীৰ সৈতে BJPৰ যিগৰাকী প্ৰাৰ্থী আছিলে সেই প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে তেওঁ মাত্ৰ 2000 ভোটত জিকিছিল যদিও কিন্তু তেওঁ জয়ী হবলৈ সক্ষম হৈছিল যদি আমি গোটেই সমষ্টিকেইটা চাওঁ তেনেহলে পাপৰি প্ৰথমতে যদি আমি গোটেই সমষ্টিকেইটা চাওঁ তেনেহলে তাত কিছু কথা আহি পৰে আমি থাওৰাৰ কথা কওঁ বা মৰিয়নীৰ কথা কওঁ বা মাজুলীৰ কথা কওঁ বা তামোলপুৰ বা গোঁসাইগাঁও বা ভৱানীপুৰ এই গোটেইকেইটা সমষ্টিত যিটো মাৰ্জিন সেই মাৰ্জিনৰ কিন্তু কিছু কথা আহি পৰিছে এই মুহূৰ্তত একমাত্ৰ আপুনি যদি চাই তেনেহলে এক মাজুলী সমষ্টিটোত সৰ্বানন্দ সোণোৱালে বৃহৎ মাৰ্জিন লৈ জয়ী হবলৈ সক্ষম হৈছিল তাৰ বিপৰীতে কিন্তু বাকী 5টা সমষ্টিত কিছু অংক কিন্তু ওলট পালট হব পাৰে এইবাৰ যদিও BPF এইবাৰ কিন্তু এতিয়ালৈকে যে কংগ্ৰেছৰ লগত থাকিব BPFৰ পাৰ্টটো আটাইতকৈ ইম্পৰ্টেণ্ট হব যদিও আমি এই মুহূৰ্তলৈকে BPFৰ কথা পতা নাই কিন্তু BPFৰ কি হব এইবাৰ ভূমিকা
বিপিএফে গোহাঁইগাঁওত কোনোবা প্রার্থী দিব নেকি, তেওঁলোকে ঠিক একেদরে তামুলপুরত প্রার্থী দিব নেকি, কিন্তু কংগ্রেসের লগত এতিয়ালৈকে বিপিএফর যেটো মিত্রতা আছিলে, তেওঁলোকর যেটো মহাজোট আছিলে, সেই মহাজোটত কিন্তু এতিয়ালৈকে বিপিএফর একো ভূমিকা দেখা নাই। আর যত এতিয়া আজির দিনটোতে বিজেপিয়ে কৈছে যে তেওঁলোকে ইউপিপিএলক দুটা সিটে এৰি দিব, সেটা হৈছে এটা তামুলপুর এটা গোহাঁইগাঁও, অর্থাৎ বিপিএফর কারণে তেওঁলোকে দুয়ার বন্ধ করেছে বিজেপি এই মুহূর্তে। বিজেপিয়ে এবারলো কোৱা নাছিল যে বিপিএফ তেওঁলোকর লগত সামিল হব, বিপিএফে নিজেহে রাজু আপনি যদি চাই নির্বাচনের পিছত বিপিএফে নিজের ফালের পরে বারম্বার সেই কথা উল্লেখ করে আসে যে কংগ্রেসের সঙ্গে আর মিত্রতা না থাকে। আনহাতে দেখবলে পাওয়া গেছিল যে কংগ্রেসও সেই প্রসঙ্গটো সাধারণতে উনায় করেছিল বা মিত্রতার প্রসঙ্গ কোয়াই নাছিল বা অনাই নাছিল। আর আজির তারিখত দেখবলে পাওয়া গেল যে আজি বিজেপিও নিজের স্থিতি থাকিল, ইউপিপিএল প্রার্থীর কথা কলে, আর ইফালে রাইজর দলেও কিন্তু যে ধরনের অখিল গগৈ কুচকাওয়াজ করেছিল ঠিক তেনেধরণে থাকিলে রাজু। গতি এই মুহূর্তে যদি কোনোবা সলনি হল সেয়া কংগ্রেস, নিজের স্থিতি নিজের স্ট্র্যাটেজি নিজের ফর্মুলা সলনি যদি করলে সেয়া কংগ্রেসে করলে। মই আকো যাম রাজু আপনার ওসরলে, কিন্তু এই মুহূর্তে মই পুনরবার বিপুল আপনি আমার সঙ্গে আছে, বিপুল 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 আপনার ওসরলে আহিছো। আজি কিছুদিন পূর্বলৈকে ভূপেন বৰাই যেহেতু কৈ আছিল যে তেওঁলোকক কোনো মিত্রতার দরকার নাই, যি করব অকলেই করব, আর আজি হঠাৎ সলনি হল ভূপেন বৰাই, এটা কথা হল উপলব্ধি করতে ইমান পলম কিয় লাগিল? গতি বিপুল আপুনি যেহেতু রাজনীতির বা রাজনৈতিক পটভূমি জানে, গতি আপুনি এটা কথা আপনার ফালের পর উপলব্ধি করেছিল যে এই রাজনীতির পথারখনত কংগ্রেসকে বর্তমান যদি আজি তারিখ চাও কিন্তু অখিল গগৈকে পরিপক্ক দেখবলে পাওয়া গেছে। চাওক, এফালে তেওঁলোকে কব যে আমি কোনো মিত্রতা কৰিব বিচৰা নাই, আগন্তুক 2024 চনৰ লোকসভা নির্বাচন আৰু 2026 চনৰ পৰৱৰ্তী যি বিধানসভা নির্বাচন আছে তাৰ বাবে তেওঁলোকে নিজৰ ভৰিৰ ওপৰত থিয় হ'ব বিচাৰি 126টা সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম বুলি সৌ সিদিনা আজি 15 দিনমান আগত ঘোষণা কৰিছিলে যে ভূপেন বৰা বা তেওঁলোকৰ ৰিপুন বৰা বা দেৱব্ৰত শইকীয়া তেওঁলোকৰ নেতাসকলে, আৰু এতিয়া 15 দিন পিছত আকৌ তেওঁলোকে এতিয়া ক'ব ধৰিছে যে আমি বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে আমি অসম জাতীয় পৰিষদক এৰি দিব পাৰোঁ, ৰাইজৰ দলক এৰি দিব পাৰোঁ। গতিকে এইবিলাক কথাই তেওঁলোকৰ আচলতে নিজৰ যিবিলাক কথা সেই কথাবিলাককে তেওঁলোকে ভংগ কৰিছে। আৰু এতিয়া আপুনি যিটো কথা কৈছে অখিল গগৈ, অখিল গগৈ প্ৰথমৰ পৰা ধৈৰ্য কৰাৰ নামটো প্ৰস্তাৱ তেওঁলোকে ঘোষণা কৰি তাৰে তেনেধৰণে এটা আগবাঢ়িছিলে, কিন্তু এতিয়া আজি এটা এখোজ আগবাঢ়ি দুখোজ পিছুৱাবলগীয়া এটা পৰিস্থিতি সৃষ্টি হৈছে জাতীয় কংগ্ৰেছৰ এটা অভিজ্ঞ দলে, যিটো দলে আজি শেহতীয়াভাৱে যদি আমি কওঁ, যদি আমি 85ৰ পিছত চাওঁ তেনেহ'লে তৰুণ গগৈ 15 বছৰ চলালে, হিতেশ শইকীয়া প্ৰায় 5 বছৰ চলালে, 91 বা 96, তেনেকুৱা এটা অভিজ্ঞ দলে আজি মাত্ৰ উপনিৰ্বাচনত 5খন আসনত তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত যিটো আহুকালৰ সৃষ্টি হৈছে এয়া যথেষ্ট দুৰ্ভাগ্যজনক। এয়া ৰাইজৰ আচলতে তেনেধৰণৰ এটা প্ৰতিক্ৰিয়া যে আজি ফণী তালুকদাৰে য'ত তেওঁ বিজেপিত য'ত যোগ দিলে, য'ত খালী হ'ল সেই আসনখন, এটা সময়ত তাৰ কংগ্ৰেছৰ পৰা মঞ্জুশ্ৰী পাঠক বা কংগ্ৰেছৰ পৰা সৰ্বানন্দ চৌধুৰী বুলি এগৰাকী বিধায়ক আছিলে, সেই আসনখন তেওঁলোকে আজি প্ৰাৰ্থী এজন উলিয়াব পৰা নাই। আজি গোঁসাইগাঁও পাপৰি আপুনি শুনিলে আচৰিত হ'ব যে ৰেকৰ্ড সংখ্যক অসম বিধানসভাত 8বাৰকৈ জয়লাভ হৈছে মিথিয়াছ টুডু, মিথিয়াছ টুডু এতিয়ালৈকে তেওঁ 8বাৰ জিকিছে, আর আমাৰ ফণী চৌধুৰী তেওঁ 8বাৰ জিকিছে। গতি এই যে 8বাৰ জিকা গোঁসাইগাঁও সমষ্টিত আজি এজন কেন্ডিডেট উলিয়াব পৰা নাই কংগ্ৰেছে, গতি সেইটো অত্যন্ত দুৰ্ভাগ্যজনক। এতিয়াও তেওঁলোকে এই যে কাৰোবাক এৰি দিছো, কোনোবাক এৰি দিব পাৰো, এই ধৰণৰ কথা বতৰাবিলাকে যে কৈ আছে, এই কথাবিলাকে ৰাইজে কিন্তু প্ৰত্যক্ষ কৰি আছে। দুৰ্বলতা প্ৰকাশ পাইছে বিপুল, আপুনি যদি ভালকৈ চাই, এই আজি কালিলৈকে যিহেতু ভূপেন বৰাই যেনেধৰণে তেওঁ ভাষ্য বা তেওঁ মন্তব্য দি আছিলে ইমান এটা মজবুত এটা শক্তিশালী স্থিতিত তেওঁ থকাৰ দৰে দেখিবলৈ পোৱা গৈছিল, থাকক বা নাথাকক, কিন্তু আজি যেনেকুৱা ধৰণৰ এটা কথালৈ আহি গ'ল, এতিয়া এনেকুৱা লাগিছে তেওঁলোকে নিজৰ দুৰ্বলতা দেখুৱাই দিলে বিপুল, নে কি কয়? আজি মই সেই কথাটোকে কৈছো পাপৰি, আজি যদি আমি 6টা সমষ্টি বুলিয়ে কলো, মাজুলীকো ধৰি লৈছো, মাজুলীৰ থাউৰা মাজুলী সমষ্টিত ৰাজীৱ ৰচন পেগুৱে কেইবাবাৰো জিকিছিলে। আপুনি থাউৰা সমষ্টিটোত তেওঁলোকৰ দেৱানন্দ কোঁৱৰে শক্তিমন্ত্ৰী আছিলে, তাৰ পৰৱৰ্তী সময়ত ৰাজ্যপাল হৈছিলে, শক্তিশালী নেতা আছিলে। আপুনি ৰূপজ্যোতি কুৰ্মী বা তেওঁৰ মা আজি মৰিয়নীৰ পৰা জিকিছিলে। আপুনি যদি সমান্তৰালভাৱে গোঁসাইগাঁৱত মিথিয়াছ টুডুৰ কথা ক'লো, ভৱানীপুৰত তেওঁলোকৰ সৰ্বানন্দ চৌধুৰীৰ কথা ক'লো, গতিকে এই গোটেইকেইটা সমষ্টি, তামোলপুৰতো পদুম বাহাদুৰ চৌহান তেওঁলোকৰ কংগ্ৰেছৰে কেণ্ডিডেট আছিল, জিকিছিলে, বিধায়ক হৈছিলে, গতিকে 6টা সমষ্টিতে জিকা একমাত্ৰ পাৰ্টি এইবাৰৰ নিৰ্বাচনত। বিজেপিও আপোনাৰ আজিলৈকে ভৱানীপুৰত জিকা নাই, বিজেপিও আজিলৈকে গোঁসাইগাঁৱত জিকা নাই, বিজেপি আজি যে তামোলপুৰত জিকা নাই, বিজেপিয়ে আজিলৈ মৰিয়নীত জিকা নাই। বিপুল বিপুল এটা বিৰতিৰ সময় হৈছে, আমি উভতি আহিম। বিপুল আপুনি লাইনত থাকিব, ৰাজু থাকিব, অসীম বৰা আমি আপোনাৰ ওচৰলৈ যাম, কিন্তু যিহেতু এটা বিৰতিৰ সময় হৈছে গতিকে আমি এইখিনি এটা বিৰতি ল'ব লাগিব, আৰু এই বিষয়টোৰ ওপৰতে আমি